আজি 17 আগষ্ট 2024 মই এসি গেছ ভৰাব আহিলো এই i20 খনৰ এসিটো কুলিং হৈ আছিল অকণ কম কুলিং হয় কিন্তু মই তথাপিও এসি গেছটো ভৰাই দিছো কুলিং এসি গেছটো নভালেও চলি গল হেতেন কিন্তু তথাপিও দেখছেন আপোনালোকে সন্তুষ্ট মেন আপোনালোকে সন্তুষ্ট হকগে এখন গাড়ী মই 2,20,000 টকা দিলো গাড়ীখন কাইলৈ লৈ যাব যেহেতু এখন ওদালগুৰিৰ পৰা বুকিং কৰিছিলে বঢ়িয়া গাড়ী এখন পালে তেওঁলোকে ধুনীয়া গাড়ী এখন পালে গাড়ীখন নি মানে মোৰ নাম ল'ব লাগিব আৰু চ' এইখন গাড়ী তেওঁলোকক দিলোঁ চ' এতিয়া মই আকৌ কি হ'ল এল্ট' কে টেনখনো কাম কৰাব যাব লাগে কালি যে আনিছিলোঁ এল্ট' কে টেনখনৰ কাম মোৰো এতিয়া সময় নহ'বগৈ কাৰণ মই যাব লাগিব আমাৰ এইফালে পাহাৰৰ জেগা এটা আছে উম্মাত উমচাই বুলি কয় আমচুৰিৰ ফালে ওপৰত আৰু তাত যাব লাগিব বেলেগ এটা কামত যাম মই লৈ যাম এই সেইদিনাখন যে ভিডিঅ'ত দেখাইছিলোঁ স্কৰ্পিঅ'খন ক'লা কালাৰৰ সেই স্কৰ্পিঅ'খন লৈ যাম তাৰ কাৰণে তাৰমানে তাত পাহাৰৰ জেগা ন ওখ আৰু গাত চাত আছে গতিকে গাউণ্ড ক্লিয়েন্স থকা গাড়ী লাগে আৰু স্কৰ্পিঅ'টো পাহাৰৰ কাৰণে বাফ হয় চ' সেইখন গাড়ী লৈ যাম এইখন i20 ঘৰত থৈ মই সেইখন লৈ গুচি যাম এল্ট' কে10খনৰ কাম কৰাবলৈ দেউতাকে পঠাই দিম চ' দেউতাই অলপ চলপ ৰং কৰাই লৈ আহিবগৈ সেইখন গাড়ীও মজা হৈ আছে বাম্পাৰটো বাম্পাৰ অৰিজিনেল পেণ্টতে আছে আৰু মোৰ গাড়ীটো নন এক্সিডেণ্টেল থাকিবই থাকিব আৰু চিলিন যে থাকিবই চ' সেই কোৱালিটিখিনি থকা গাড়ী বা এইটো অট'মেটিক আছে কৰি দিয়াৰ লগে লগে মানে অফ অট' কৰি দিয়াৰ লগে লগে চাওকচোন লো হৈ যাব মানে কিমান ডিগ্ৰী চেলচিয়াছ হ'ব সেইটো ওলাই যাব লাহে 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 বাঢ়ি যাবগৈ এইটো 15 ডিগ্ৰী চেলচিয়াছ হৈ আছে 17 ডিগ্ৰী এইবিলাক চেলচিয়াছ এনেকৈ মিলাব পাৰে মানে মই যিমানটো টেম্পাৰেচাৰ ছেট কৰোঁ সিমানটো টেম্পাৰেচাৰত এচিটো অট'মেটিক বন্ধ হৈ যাব আকৌ চলি যাব তেনেকুৱা আৰু চ' মজা গাড়ী এখনো ধুনীয়া গাড়ীখন পাইছে তেওঁলোকে এচিটো ধুনীয়া হৈ গ'ল মই গেছটো ভৰাই দিলোঁ ন একদম মজা কুলিং হৈ গ'ল গাড়ীখন মই ৰাতিপুৱা এল্ট' কে10 ভাইচাছ এল্ট' 800ৰ এটা ভিডিঅ' দিছিলোঁ নহয় সেই ভিডিঅ'টোতে বহুতে কমেণ্ট কৰিছে দাদা এল্ট' কে10ৰ দাম কিমান ৰাখিছে এনেকৈতো বহুতে কমেণ্ট কৰিছিলে গতিকে এল্ট' কে10খনৰ দাম মই 250 ৰাখিছোঁ এই 250টো ইনক্লুডিং ট্ৰেন্সফাৰ আকৌ মেকানিকেল যি কাম আছে সেয়া কাম কৰাই আকৌ ৰঙৰ যি কাম আছে মানে একে জিক জাক চকুত লগা কৰি মই দি দিম আপোনালোকক গাড়ীখন 2,50,000 টকাত দি দিম সকলোকে ইনক্লুডিং হৈ আছে আৰু তাতে গতিকে সেইখন লৈ যদি ল'ব পাৰিব 2016 চনৰ ফাৰ্ষ্ট অনাৰ গাড়ী হয় হোৱাইট কালাৰৰ বাম্পাৰ টু বাম্পাৰ অৰিজিনেল আৰু চিল পূৰা চিল মোৰ গাড়ীবিলাকত সেইটো কোৱালিটি পাবই পাব তাৰপিছত মোৰ এল্ট' 800খন যে যিখন আছিলে সেইখন বুকিং হ'ল 1,90,000 টকাত নলবাৰীৰ পৰা বুকিং কৰিছে তাকো কাগজ পাতি চব ইনক্লুডিং মিলাই আহে আকৌ তাৰ নেক্সট মই আপোনাৰ i20খন 2,20,000 টকা দিলোঁ এইটোতো কৈছোঁ আপোনালোকক এইবোৰ এয়া এচি গেছেছ ভৰোৱা এইটো সেইটো ঢেৰ খৰচ তাতে সোমাই আছে তেল ভৰোৱা এইটো সেইটো চব খৰচ আকৌ মোৰ ভাৰ্নাখন যে আছে ভাৰ্নাখনো মই চেল কৰিম সেয়া এখন যে গাড়ী হৈ আছে নহয় আপোনালোকে নি মোৰ নাম ল'ব লাগিব মাত্ৰ 54 নে 55 কিলোমিটাৰ চলিছে 54 নে 55,000 কিলোমিটাৰ চলিছে এইখন যে গাড়ীও গাড়ী হৈ আছে আৰু এটা কাম নাই মানে মোৰ ফালৰ পৰা কৈছোঁ আপোনাৰ গেৰেণ্টি আছে না ছাছপেঞ্চনৰ কাম আছে না ইঞ্জিন ৰিলে না বডি চাউণ্ড আছে না ছাছপেঞ্চনৰ চাউণ্ড আছে না কিবা কাম আছে একোৱে কাম নাই এচি চেচি ৱৰ্কিং সকলো ৱৰ্কিং সম্পূৰ্ণ চিল সেইখন গাড়ী 2014 চনৰ পেট্ৰলৰ ভাৰ্না ফাৰ্ষ্ট অনাৰ গাড়ী মই আপোনালোকক দিম 3,20,000 টকাত ইনক্লুডিং ট্ৰেন্সফাৰ মই 3,20,000 টকাত গাড়ীখন আপোনালোকক দি দিম গতিকে লৈ যদি এখনো ল'ব পাৰিব ভাল গাড়ী ধুনীয়া গাড়ী ঢেৰ এছ'চিয়েছ লগোৱা আছে দেখিছেই নহয় সৰুকৈ আপডেট এটা দিলোঁ মই এতিয়া i20খন থৈ হেৰিলৈ যাম এই উমচাই যাম স্কৰ্পিঅ'খন লৈ পেলাই স্কৰ্পিঅ'খনো অকণমান দেখাম ৰ'ব আপোনালোকক আজি সেইখনো মানে কি হৈছিল বুকিং কৰিছিলে এজনে বুকিং কৰাৰ পিছত আকৌ বুকিংটো কেঞ্চেল হ'ল বাকী মানে এখন এভেইলেবল আছে এতিয়া আজি যাওঁতে ড্ৰাইভিং এক্সপিৰিয়েঞ্চটো আপোনালোকক শ্বেয়াৰ কৰিম বাৰু